প্ৰথম কথা হৈছে যে আমি দেখিছো আৰু ভূগোলত পঢ়িছিলো যে পৃথিৱীয়ে নিজ মেরুদণ্ডত একপাক প্ৰদক্ষিণ কৰিবৰ কাৰণে 385 দিন লাগে আৰু অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দেউ নিজৰ ৰাজহাট প্ৰদক্ষিণ কৰিবৰ কাৰণে সময় নালাগে ছমাহৰ আগতে থাউৰাত আহি পেলাই কৈছিলে যে সুশান্ত বৰগোহাঁইক এটাও ভোট নিদিব আজি আহি পেলাই ক'ব যে সুশান্ত বৰগোহাঁইক ভোট দিয়ক এনেকুৱা কি কথা হ'ল যে এই সমষ্টিটোত উপ নিৰ্বাচন পাতি একেজন মানুহক এবাৰ ভোট দিবলৈ হাক দিলে এবাৰ ভোট দিবলৈ ক'লে অসমৰ আৰ্থসামাজিক দিশত কি পৰিৱৰ্তন হ'ব অসমৰ এইবিলাক কৰিলে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ হ'ব নেকি নাৰী নিৰ্যাতনত যে অসম ভাৰতবৰ্ষৰ ভিতৰত 1 নম্বৰ হৈছে এইটো কি থাউৰা সমষ্টি ইলেকশ্যনতে কমাই দিব নেকি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক সেইকাৰণে সুধিব বিচাৰিছোঁ তেখেতে যে কৈছিলে সভ্যতাৰ যুঁজৰ কাৰণে বিজেপিক ভোট দিব লাগে সভ্যতাৰ যুঁজৰ পৰিণতিত গাঁৱৰ মানুহে কি পইতাভাত খাই থাকিব লাগিব নেকি এতিয়া গাঁৱৰ মানুহক মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিছে যে আপোনালোকে পইতাভাত খাই পেলাই শুই থাকক আৰু মই হেলিকপ্টাৰত ঘূৰি থাকিম মই 5 ষ্টাৰত থাকিম তেওঁ 5 ষ্টাৰত থাকিব তেওঁৰ মন্ত্ৰীসকল 5 ষ্টাৰত থাকিব হেলিকপ্টাৰ পৰা মাটিত নামিবলৈ সময় নাই আৰু ৰাইজক কৈ পইতাভাত খাই শুই থাকক যেতিয়া বিজেপি কেন্দ্ৰীয় মন্ত্ৰী সুধিলোঁ যে তেল কিয় দাম বাঢ়িছে তেতিয়া ক'লে আমিতো 100 টকা লিটাৰ পানীয়ে খাওঁ সভাপতিক যেতিয়া আপোনালোকৰ সাংবাদিকে সুধিলে যে তেলৰ দাম কিয় বাঢ়িছে তেতিয়া ক'লে যে আপোনালোকে চাইকেল লৈ পেলাই ঘূৰক আৰু মুখ্যমন্ত্ৰীয়ে ক'লে যে পইতাভাত খাওক তাৰমানে আপুনি দালি খাব নালাগে আলু খাব নালাগে মিঠালল খাব নালাগে পিঁয়াজ খাব নালাগে পইতাভাত খাওক পইতাভাত খাই হ'লেও ৰাইজে বিজেপিক ভোট দিব লাগিব নেকি আৰু কোনটো নীতিত কোনটো আদৰ্শত যিজন মানুহে ছমাহৰ আগতে এই সমষ্টিৰ মানুহৰ পুৰলীয়া পুৰলীয়া গৈ হাতৰ চিনত ভিক্ষা কৰিছিলে আজি কৈছে মই বিজেপিলৈ গ'লে উন্নয়ন হ'ব যদি ইমানেই উন্নয়ন হয় বিজেপি চৰকাৰৰ দিনত তেতিয়াহ'লে 5 লাখকে যে চাকৰি দিম বুলি কৈছিলে বছৰি এতিয়া বিত্ত বিভাগেতো সিদ্ধান্ত ল'লে যে আমি চাকৰি দিব নোৱাৰোঁ আমাৰ আৰ্থিক অৱস্থা বেয়া গুৱাহাটী এয়াৰপৰ্টটো বিক্ৰী কৰি পেলাই কি থাউৰা সমষ্টি উন্নয়ন কৰিব নেকি নে জাগীউডৰ পেপাৰ মিলটো বিক্ৰী কৰি পেলাই সুশান্ত বৰগোহাঁইক পইচা দি পেলাই থাউৰা সমষ্টিটো উন্নয়ন কৰিব ক'ত পাব পইচা মিউনিচিপালিটি কৰ্মচাৰীক 15 মাহ দৰমহা দিয়া নাই পঞ্চায়ত কৰ্মীক 15 মাহ দৰমহা দিয়া নাই আজি ভিক্ষাৰ জুলুঙা লৈ পেলাই মুখ্যমন্ত্ৰী বেংকৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছে আৰু থাউৰা সমষ্টি মানুহে কয় যে এইটো মই বনাই দিম জালুকবাৰীত মানুহে নাও ডিবি পেলাই মৰিছে জালুকবাৰী শুৱালকুচি মানুহে পানী খাবলৈ পোৱা নাই আৰু থাউৰা সমষ্টিৰ মানুহক এজন মানুহে সহায় কৰিব কেৱল নিজৰ ৰাজনৈতিক পাশৱিক চৰিত্ৰক নিজৰ পাশৱিক আনন্দক তেওঁ এটা মূল্যাংকন কৰিবৰ কাৰণে যে তেওঁ যে বেয়া মানুহ তেওঁ যে লুইছ বাৰ্জাৰ চাউদাৰ যে জড়িত তেওঁ যে টাডা কেছত জড়িত তেওঁ যে হত্যাকাণ্ডত জড়িত আছিল এই এনেকুৱা ধৰণৰ কুচৰিত্ৰৰ মানুহ এটাই গোটেই ৰাজনৈতিক ক্ষেত্ৰখনক কুলসিত কৰিবৰ কাৰণে যি ষড়যন্ত্ৰ কৰিছে সেই ষড়যন্ত্ৰক মুখীভূৰ কৰিবৰ কাৰণে থাউৰা সমষ্টিৰ ৰাইজে সংকল্প ল'ব আৰু সেই সংকল্পই ভৱিষ্যতৰ প্ৰজন্মক অসমৰ ৰাজনীতিৰ প্ৰতি আকৃষ্ট কৰিব তেনেকুৱা এটা সিদ্ধান্ত ল'ব বুলি আমি আশা ৰাখি এই মূল্য বৃদ্ধিৰ বিৰুদ্ধে নাৰী নিৰ্যাতনৰ বিৰুদ্ধে বিজেপি চৰকাৰে যি প্ৰতিশ্ৰুতি পালন কৰাত ব্যৰ্থ হৈছে তাৰ বিৰুদ্ধে আৰু তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি চাহ শ্ৰমিকক 351 টকা দিয়া অৰুণোদয় আঁচনিখন 3000 টকা কৰা এইবিলাক দাবী সম্বলিত আমি এখন ইস্তাহাৰলৈ আজি আমি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছোঁ আৰু দেখিব পাৰিছোঁ যে আমি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত আহি পিনে নিৰ্বাচনী প্ৰচাৰ চলাইছে কি ক'ব নাই সেইটোৱে মই কৈছোঁ তেওঁ আজি ক'ব থাউৰা মানুহক যে আপোনালোকে পইতাভাত খাই পেলাই শুই থাকিব চৰকাৰ যেনেকৈ চলে মই চলাই থাকিম তেওঁ আজি ক'ব থাউৰা সমষ্টিত যে মই আমুক দিম তামুক দিম তামুক দিম আজি আগতে মুখ্যমন্ত্ৰীক মই সুধিছোঁ তেওঁ এইটো ডিঙি ফালি ফালি চিঞৰি চিঞৰি কৈছিলে যে বিজেপি আহিব বিদেশী যাব আজি থাউৰা সমষ্টিৰ ৰাইজে মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰা সময় আহিছে যে দিল্লীত আপোনাৰ চৰকাৰ দিছপুৰত আপোনাৰ চৰকাৰ চৰকাৰ আপোনাৰ দুইখনতে মেজৰিটি আছে কিমানজন বিদেশী তেওঁলোকে বিতাৰণ কৰিলে কিমানজন বিদেশীক ডিটেনশ্যন কেম্পত দিলে আপোনাৰ কাৰ্যকালত যেতিয়া বৰাকত যেতিয়া অসমীয়া ভাষাৰ ওপৰত ক'লা ৰং খনা হ'ল তেতিয়া আপোনাৰ পৰিয়ালৰ মানুহে সেই কথা সমৰ্থন কৰিলে আজি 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 সকলোৱে গম পালে যে RSS বিজেপিৰ কৰ্মীয়ে এই কাম কৰিছে আমাৰ মাজত ভাতৃঘাতী সংঘাত সৃষ্টি কৰিবৰ কাৰণে জাতিগত বিদ্বেষ সৃষ্টি কৰিবৰ কাৰণে এখন সাংস্কৃতিক সংঘাত সৃষ্টি কৰিবৰ কাৰণে এই মুখ্যমন্ত্ৰীজনৰ কাৰ্যালয় পৰ্যায়ত কাম হৈ আছে সেই কথা সকলো মানুহে বুজি পাইছে সেইকাৰণে অসমৰ ৰাজনৈতিক কুলসিত কৰিবৰ কাৰণে আটাইতকৈ ইতিহাসৰ এজন বেয়া মানুহ মুখ্যমন্ত্ৰীৰ ইতিহাসত চকীত বহিছে এই মানুহজনক অসমৰ মানুহে হেলিকপ্টাৰৰ পৰা নমাই মাটিত থিয় কৰাই এটা মুখামুখি প্ৰশ্ন সোধাৰ সময় আহিছে আৰু সেই প্ৰশ্ন থাউৰাবাসী ৰাইজে অসমৰ মানুহে পেলাই সুধিব সেয়া মই আশা আৰু বিশ্বাস ৰাখিছোঁ নাই বিজেপিয়ে যে ভয় খাইছে কালি মুখ্যমন্ত্ৰীৰ ভৱানীপুৰৰ মিটিঙত কি ক'লে অ' মোৰ সন্মান যাব নেকি তোমাৰ কি সন্মান আছে মাটিৰ দালালৰ সৈতে বিহু নচা মাটিৰ দালালক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত আনি পেলাই গামোচা খৰা দিয়া মানুহক অসমৰ মানুহে মুখ্যমন্ত্ৰী চকীত বহিলে বুলিয়ে সন্মান নকৰে অসমৰ মানুহে চাই আছে
राइजे डिओ चाय निओ चाय और हिमंत विश्व शर्मा डांगरिया मैं आपना कब विचार आपनक राइजे मुख्यमंत्री पदा ना आपुनी सर्बानंद सोनवालक लेंग मारि पेलाय मुख्यमंत्री और आपनक राइजे उपनिर्वाचन 30 तारिखे लेंग मारि हेलिकप्टार पर नमाय आछे आपुनी चाय थाकक।